পৰম্পৰাগত খেল ধেমালিৰে পুষ্ট হ'ব বীৰ লাচিত বৰফুকনৰ জন্মদিন। উজনি নামনিৰ 35খন জিলাত ক্ৰীড়া জীপাল হ'ব বিশেষ দিনটো। দিল্লীত কেন্দ্ৰীয়ভাৱে অসম চৰকাৰে আয়োজন কৰিছে মোগলক পৰাভূত কৰা বীৰ সেনানী নায়ক বীৰ লাচিতৰ 400 বছৰীয়া জন্ম জয়ন্তী। অসমতো বীৰ লাচিতক স্মৰণ কৰাৰ উদ্দেশ্যেৰে গ্ৰহণ কৰা হৈছে কেতবোৰ পদক্ষেপ। অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত ৰাজ্যৰ 35খন জিলাত আয়োজন কৰা হৈছে পৰম্পৰাগত খেল ধেমালি। সেই একেই উদ্দেশ্যেৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত গুৱাহাটীৰ কেইবাটাও স্থানত মঙলবাৰ আৰু বুধবাৰে ৰূপায়ণ কৰা হ'ব কেইবাটাও ক্ৰীড়াৰ কাৰ্যসূচী। মঙলবাৰে পুৱা 6:30 বজাত গুৱাহাটীত অনুষ্ঠিত হ'ব চাইকেল ৰেলী আৰু 6:45 মিনিটত অনুষ্ঠিত হ'ব হাফ মাৰাথন। মঙলবাৰে 10:30 বজাত নেহৰু ষ্টেডিয়ামত আয়োজন কৰা হ'ব পৰম্পৰাগত খেল ধেমালি। আনহাতে বুধবাৰে পুৱা 11:00 বজাত দীঘলীপুখুৰীত অনুষ্ঠিত হ'ব নাও খেল। অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে গ্ৰহণ কৰা পদক্ষেপৰ বিষয়ে জনালে ক্ৰীড়া সঞ্চালক নিবেদন দাস পাটোৱাৰীয়ে। বীৰ সেনানায়ক লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে অসমৰ 35খন জিলাতে ট্ৰেডিশ্যনেল স্পৰ্টছ ট্ৰেডিশ্যনেল আৰ্চাৰী প্ৰতিযোগিতা পতাৰ ব্যৱস্থা কৰা হৈছে আৰু সেই একেই উপলক্ষতে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ লগত লগ লাগি অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে কাইলৈ ৰাতিপুৱা 6:30 বজাত চাইকেল ৰেলী, 6:45 বজাত হাফ মাৰাথন, 10:30 বজাত নেহৰু ষ্টেডিয়ামত ট্ৰেডিশ্যনেল স্পৰ্টছ কম্পিটিশ্যন আৰু 23 তাৰিখে 11:00 বজাত দীঘলীপুখুৰীত বোট ৰেচিং কম্পিটিশ্যন আমি পাতিছোঁ। বীৰ লাচিতৰ সময়লৈ উভতি গৈ সেই সময়ত প্ৰচাৰিত বহু ক্ৰীড়াৰ কথা উল্লেখ কৰিলে নিবেদন দাস পাটোৱাৰীয়ে। নাৱৰে যুঁজ দি শত্ৰুক প্ৰতিহত কৰি বৰ অসম নিৰ্মাণত বৰঙণি যোগাইছিল বীৰ লাচিতে। অসমৰ ঐতিহ্য এই নাও খেল এতিয়া লুপ্ত পায়। গুৱাহাটীৰ দীঘলীপুখুৰীত অনুষ্ঠিত হ'বলগীয়া নাও খেলৰ বাবে বকু, ছয়গাঁও, মৰিগাঁও, হাজো আদি জিলাৰ পৰা নাও খেলৰ 5টা দলে অংশগ্ৰহণ কৰিব। চাওক, কথাটো হ'ল যে ট্ৰেডিশ্যনেল স্পৰ্টছ বুলি ক'লে আমি যদি লাচিতৰ সেইটো সময়লৈকে যাওঁ তেতিয়া গোটেই বৰ অসম বুলি ক'ব লাগিব। এই বৰ অসমখনত কিছুমান খেল তাত চলি আছিলে। লাচিতে যিহেতু নাৱত আহি পেলাই যুদ্ধ দিছিলে, গতিকে আমি নাও খেলটো সেইকাৰণে পাতিব বিচাৰিছোঁ। আৰু নাও খেলটো আজিকালি চহৰততো নাইকিয়াই, গাঁওবোৰেও পাবলৈ নাই। গতিকে আমি কেইটামান টীমক অনুৰোধ কৰি পেলাই তেখেতলোকক দীঘলীপুখুৰীলৈ আনিছোঁ, 5টা টীমক। সেই 5টা টীমৰ মাজত আমি দীঘলীপুখুৰীত 23 তাৰিখে 11:00 বজাত নাও খেলখন পাতিম। তেতিয়া আমাৰ এটলিষ্ট এই মহানগৰখনৰ ছাত্ৰ ছাত্ৰী হওক যুৱকসকলে চাব পাৰিব আচলতে নাও খেলটো কি, আৰু কিছু শিকিবও পাৰিব নাও খেলৰ। কাৰণ নাও খেলৰ লগত অসমৰ ঐতিহ্যও জড়িত হৈ আছে। নাও খেল খেলোঁতে কিছু গীত আছে অসমীয়া সংস্কৃতিৰ। তেনেকুৱা অসমৰ প্ৰতিখন জিলাতে অনুষ্ঠিত হ'ব লগা পৰম্পৰাগত খেল ধেমালিৰ ভিতৰত আছে ৰছী টনা, টেকেলি ভঙা, লাঠি টনা, তেলখানি বগোৱা আদি পৰম্পৰাগত খেলসমূহ। গুৱাহাটীৰ বাহিৰে বাকী 34খন জিলাতে অনুষ্ঠিত হ'ব পৰম্পৰাগত আৰ্চাৰী খেল। বাকী জিলাসমূহত উপায়ুক্ত আৰু জিলা ক্ৰীড়া বিষয়াৰ সহযোগত প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব। থলুৱা খেলৰ ভিতৰত আমি ৰছী টঙা, তাৰপিছত টেকেলি ভঙা, তাৰপিছত লাঠি টানা, তাৰপিছত আৰু যিটো তেল খান্দি পেলাই বগোৱা কলগছত, আমি গুৱাহাটীত ট্ৰেডিশ্যনেল আৰ্চাৰীটো কৰিব পৰা নাই। কাৰণ ইয়াত তেনেকৈ ট্ৰেডিশ্যনেলি আৰ্চাৰী খেলা বা আৰ্চাৰী ধনু পাকত তেনেকৈ হেৰি নাই, কিন্তু বাকী 34খন জিলাত ট্ৰেডিশ্যনেল আৰ্চাৰীটো হ'ব। থলুৱা ক্ৰীড়াৰ সোৱাদ ল'বলৈ সকলোকে আহ্বান জনালে ক্ৰীড়া সঞ্চালক নিবেদন দাস পাটোৱাৰীয়ে। অহা 22 নৱেম্বৰ মঙলবাৰে নেহৰু ষ্টেডিয়াম আৰু 23 নৱেম্বৰত দীঘলীপুখুৰীলৈ দৰ্শকক আমন্ত্ৰণ জনালে ক্ৰীড়া সঞ্চালকগৰাকীয়ে। আৰু মই সকলোকে আহ্বান জনাইছোঁ, সকলোৱে আহক, এটলিষ্ট শিকক। আমি টাংগুটি ইয়াত হ'ব, কাৰণ আমাৰ মনত পৰি সৰুতে আমি টাংগুটি খেলিছিলোঁ, তাৰপিছতো টাংগুটি খেলা হোৱা নাই। গতিকে আমি 23 তাৰিখে
এঘাৰটা বজাত যদি সকলো নেহেরু ষ্টেডিয়ামলৈকে আহে, তেওঁলোকে টাংগিৰুটি খেলটো নেকি সেইটো সন্তৰ্ভূ জানিব, ল'ৰা ছোৱালী শিকিব। লাচিতৰ জন্ম জয়ন্তীৰ সৈতে সংগতি ৰাখি অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে পৰম্পৰাগত খেল আয়োজনৰ যি প্ৰচেষ্টা হাতত লৈছে সি নিশ্চয়কৈ প্ৰশংসনীয়। সকলোৰে আশা অসমত পুনৰুজ্জীৱিত হওক লুপ্ত পাই থলুৱা ক্ৰীড়া, নবপ্ৰজন্মৰ মাজত জনপ্ৰিয় হৈ পৰক অসমৰ ঐতিহ্যপূৰ্ণ থলুৱা খেল ধেমালি। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।